হয়, বানপানী কিছু কমিছে যদিও গোৱালপাৰা জিলাৰ বিভিন্ন অঞ্চলত এতিয়াও বহু পৰিয়ালৰ বাসগৃহ ইতিমধ্যে যি পানীৰ তলত বুৰ গৈ আছে। আৰু এই মুহূৰ্তত মই উপস্থিত আছোঁ গোৱালপাৰা জিলাৰ ৰংচাইৰ যি জুৰিগাঁও বৰ্মনপাৰাত। আমি দৃশ্য নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱাম, কিয়নো ইয়াৰ জিঞ্জিৰাম নদী, এই জিঞ্জিৰাম নদীৰ মথাউৰি ভাঙি যোৱাৰ ফলত এই গাঁওখনলৈ ইতিমধ্যে যি বাঢ়নী পানীয়ে ইতিমধ্যে বহু অঞ্চল ইতিমধ্যে দেখা গৈছে যে প্লাবিত কৰিছে। নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱাই আছোঁ যি বাসগৃহ, এই বাসগৃহৰ দৃশ্য দেখুৱাই আছোঁ। পানী কিছু কমিছে যদিও কিন্তু এতিয়ালৈকে কিন্তু এই বহু অঞ্চলত দেখা গৈছে যে জুৰিগাঁও বৰ্মনপাৰাত বহু পৰিয়ালৰ বাসগৃহ ইতিমধ্যে এই পানীৰ তলত বুৰ গৈ আছে। আৰু জিলা প্ৰশাসনৰ ফালৰ পৰা ইয়াত যেনেকুৱা ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগিছিল বা জিলা প্ৰশাসনৰ পৰা আহি পেলাই যি সাহাৰ্য প্ৰদান কৰিব লাগিছিল তেনেকুৱা ধৰণৰ কোনো সাহাৰ্য প্ৰদান নকৰা বুলি ইয়াৰ স্থানীয় লোকসকলে জনাইছে। কিছু কথা পাতিব বিচাৰে, বাইদেউ অকণমান আগবাঢ়ি আহিব। কিমান দিন হ'ল আপোনালোকৰ? তিনিদিন হ'ল, আজি তিনিদিনৰ পৰাই এনেকৈ পানী হৈ আছে। আজি ৰাতিহে কমছে অলপ, পিছত আমি আহি ঘৰ চাফা চাফা কৰি এতিয়া ঘৰ মানে ধুব লাগছিল। ঘৰটো দি ঘৰতো থাকিব লাগিব আৰু এই বাচ্চা কাচানে ক'ত দতে থাকিব, সেইকাৰণে ঘৰ চাফা কৰিব আহিছোঁ আজি। অকণমান কমছে আৰু কি, আগত এঘাৰ টু পানী আছিল ঘৰৰ ভিতৰত, আৰু এতিয়াতো কাপোৰে ঝিকিছিল। খোৱা লোৱাটো এনেকৈ কষ্ট কৰি গেছ আছে, গেছৰ ওপৰত চাং পাতিছোঁ তাতে খাং। প্ৰশাসনৰ লগ কোনোবা আহিছিল নেকি খবৰ ল'ব কাৰণে? খবৰ ল'ব কোনো অহা নাই, খালী মণ্ডল মাত্ৰ আহিছিল। যেতিয়া আহিছিল মিছা কথা নাকওঁ, মণ্ডল আহি কিবা ফটো চটো উঠি গ'ল, একো আমি ওলাবই নাপাওঁ ঘৰৰ পৰাই, তাৰে পৰাই গৈছে। অসুবিধা খুবেই হৈ আছে, আমাৰ অসুবিধা হৈ আছে। এই চাওক আপোনালোক চাই আছেতো, অসুবিধাত আছোঁ ন, ক'ত আছোঁ যে গৰু ছাগলী বজাৰতে আহিছোঁ, গোটেই আছে বজাৰতে, বজাৰতে টিলাতে আছে। খুৰা কেনেকুৱা পানীৰ, পানী এতিয়াও আছে আপোনালোকৰ গাঁৱত? অঁ, পানীটো আমাৰ বহুত ডাঙৰে হৈ আছে, আৰু পানীৰ কাৰণে আমি ওলাব নোৱাৰোঁ, বজাৰত আহিব নোৱাৰোঁ, ৰাস্তাত নাই, ঘাটা নাই, গৰু ছাগলী লৈ বহুত অসুবিধাত আছোঁ। আমাৰ এনেকুৱা লেট্ৰিন কৰিবৰ মতন জেগা নাই, এনেকুৱা অসুবিধাত আছোঁ। আমি ল'ৰা ছোৱালীক লৈ বহুত হাহাকাৰ, আৰু ল'ৰা ছোৱালী আমাৰ স্কুলত কেনেকৈ আহিব ইমান পানীত? আমি ছাত্ৰ ছাত্ৰী আৰু কোনো ৰকম আহোঁ, ডাঙৰগুলা ল'ৰা ছোৱালী আৰু কেনেকৈ স্কুলত আহিব? প্ৰশাসনৰ পৰা খবৰ ল'ব নাই নাই, একো অহা নাই, কোনো অহা নাই, অহা নাই। সাহাৰ্য কিবা সাহাৰ্য একো দিয়া নাই আমাক। আমাৰ মাত্ৰ এতিয়া প্ৰশাসনক আমি অনুৰোধ কৰোঁ যেন আমাক যেনেকৈ ৰাস্তা ঘাটাখনো চাই দিলে বিৰাট ভাল পাওঁ আৰু। হয়, আমি নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱাই আছোঁ গোৱালপাৰা জিলাৰ ৰংচাইৰ যি জুৰিগাঁও বৰ্মনপাৰাৰ পৰা দেখুৱাই আছোঁ। জিঞ্জিৰাম নদীৰ যি মথাউৰি ভঙাৰ ফলত দেখা গৈছে এনেধৰণৰ বিভিন্ন অঞ্চল, অকল জুৰিগাঁও বুলি ক'লে ভুল কোৱা হ'ব, ইয়াৰ বিভিন্ন অঞ্চলত ইতিমধ্যে যি বানপানীৰ কবলত পৰিছে আৰু পানী কিছু কমিছে যদিও আৰু বহু অঞ্চলত দেখিবলৈ পোৱা গৈছে, এতিয়াও কিন্তু বাসগৃহসমূহ দেখিবলৈ পোৱা গৈছে এনেধৰণৰ যি পানীৰ কবলত ইতিমধ্যে আছে। আৰু এই লোকসকলক খবৰ ল'বলৈ কিন্তু আজিলৈকে কিন্তু জিলা প্ৰশাসনৰ ফালৰ পৰা কোনো লোক আহি পেলাই ইতিমধ্যে উপস্থিত নোহোৱা বুলি ইয়াৰ স্থানীয় লোকসকলে জনাইছে। মই পুনৰ কৈছোঁ, বানপানী কিছু কমিছে যদিও এতিয়াও কিন্তু গোৱালপাৰা জিলাৰ বিভিন্ন অঞ্চলত দেখিবলৈ পোৱা গৈছে পানী, বানপানীৰ বহু বাসগৃহ ইতিমধ্যে পানীৰ কবলত আছে। কিন্তু জিলা প্ৰশাসনৰ ফালৰ পৰা এই লোকসকলক যি সাহাৰ্য প্ৰদান কৰিব লাগিছিল তেনেকুৱা ধৰণৰ কোনো সাহাৰ্য প্ৰদান নকৰা বুলি ইয়াৰ স্থানীয় লোকসকলে জনাইছে।